कुने साइज से लाइफ टू নয়ন শৰ্মা দা, গুড ইভিনিং। ভলিউমটো ভালকে আহিছে নাই কমেন্ট কৰি জনাব। নমস্কার সকলকে, গুড ইভিনিং। মই রশ্মিতা দেৱী, আপনার সকলকে ময়ূরিস কালেকশনের ফালৰ পৰা স্বাগতম জানাইছো। যোনে যোনে চাই আছে ভিডিওটো, আমার লাইভটো সকলে যেন শেয়ার কৰি দিয়ে আর লগতে লাইক কৰে। যোনে যোনে নোটিফিকেশন পাইছে জইন হৈ যাব আমার লগত। রিঙ্কু শর্মা বা, গুড ইভিনিং। আজি বহুত দিনৰ পিছত লাইভ চাবলৈ আহিলো, থেংক ইউ। আজি খুব ধুনীয়া ধুনীয়া ষ্টেপল কটন, স্লাব কটন, কেঁচা কটন, বহুত ধুনীয়া ধুনীয়া ডিজাইনত কাপোৰবোৰ দেখুৱাম। লগতে পিয়'ৰ টচ, ডাই টচ আছে, বহুত ধুনীয়া ধুনীয়া ডিজাইন, বহুত ধুনীয়া ধুনীয়া কালাৰ। তো সকলোৱে ভিডিঅ'টো চাই থাকিব। প্রথমতে মই এইযোৰ কাপোৰ দেখুৱাই লৈছো, খুবেই সুন্দৰ হয়। চেমি ঘিচা এম্ব্ৰইডাৰী আছে, কালাৰটো বৰ ধুনীয়া। তাৰপৰা কালাৰটো পিকক ব্লু, খুব ধুনীয়া কালাৰ। মনিকা দেৱী, চাউণ্ড নাই, চাউণ্ডটো অহা নাই নেকি? চাউণ্ডটো আহিছে নাই জনাব। টচ কালেকশ্যন হবনে? হব। প্রতিভা বৰঠাকুৰ, গুড ইভিনিং। হাই বা, কি খবৰ? মোৰ খবৰ ভাল। মণিতৰা ৰাভা আহিছে, ৰিংকু বা, থেংক ইউ। এইযোৰ খুব ধুনীয়া হয়, চাব পাৰে। কালাৰটো বহুতেই ধুনীয়া, এনেকুৱাকৈ এম্ব্ৰইডাৰী আছে, এম্ব্ৰইডাৰীত এনেকে মিনা কৰা হ'ব। খুব ধুনীয়া কাপোৰযোৰ আহিছে ধুনীয়াকৈ, থেংক ইউ। এইটো ব্লাউজ পিচ, ব্লাউজত এনেকুৱাকে মিনা কৰা আছে এম্ব্ৰইডাৰীত, খুব ধুনীয়াকে ডিজাইনটো চাব পাৰে। এইটো ব্লাউজ পিচ হয়, চাউণ্ড আছে, থেংক ইউ। এইখন মেখেলা, মেখেলাখনো চাব পাৰে, বৰ ধুনীয়া হয়, ডিজাইনটো খুবেই সুন্দৰ, খুব সুন্দৰ এইযোৰ কাপোৰ, কালাৰটো বৰ ধুনীয়া কালাৰ। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1250 টকা, 1250-ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, মাত্ৰ 1250 হয়। আৰু এটা কালাৰ একেলগে দেখুৱাই দিছোঁ মই, খুব ধুনীয়া কালাৰটো, ৰেড কালাৰ এইযোৰ, চেমি ঘিচা এম্ব্ৰইডাৰী হয় ৰেড কালাৰত, এনেকুৱাকৈ অৰেঞ্জ, ৰেডত অৰেঞ্জ মিনা কৰা আছে, খুব ধুনীয়া হয়। এনেকুৱাকৈ থাকিব, মাজত একো নাথাকে, প্লেইন হ'ব, আৰু আঠচালত এনেকুৱাকৈ এম্ব্ৰইডাৰী আছে,
সেমি ঘিচা এম্ব্রয়ডারি, খুব ধুনীয়া কাপড়জোর, কালারটো বহুতেই ধুনীয়া। আর ব্লাউজ পিস থাকিব এনেকুৱাকে, এইটো ব্লাউজ পিস, ব্লাউজটো চাব পাৰে এনেকুৱা ধৰণে থাকিব ব্লাউজটো। আর এখন মেখেলা, যথেষ্ট দীঘল আহল বহল মেখেলাখনো, খুব ধুনীয়া হয়। স্ক্রিনশটটো লৈ ৰাখিব যদি কাপোৰযোৰ ভাল লাগিছে। নিৰূপমা শৰ্মা বাইদেউ শ্বেয়াৰ কৰিলোঁ, থেংক ইউ বাইদেউ। গুড ইভিনিং অৰ্পিতা, এইযোৰ স্ক্রিনশট ল'ব পাৰে, খুব ধুনীয়া। ইয়াৰে দুটা কালাৰ দেখুৱাইছোঁ, বহুত বহুতকেইটা কালাৰ আছে ইয়াৰে, খুব ধুনীয়া ধুনীয়া ডিজাইনত আছে। আৰু এইযোৰ হোৱাইটত ষ্টেপল কটন এযোৰ দেখুৱাইছোঁ, বৰ ধুনীয়া ডিজাইনত নতুন কালেকশ্যন হয়, এইযোৰ চাব পাৰে, খুব ধুনীয়া, বহুত ধুনীয়া কাপোৰযোৰ। অৰেঞ্জত এনেকৈ ক'লা মিনা কৰা আছে, ক'লা আৰু অৰেঞ্জ সূতাৰ কাম আছে কাপোৰযোৰত। শ্বেয়াৰ কৰি দিছোঁ বা অৰ্পিতা, থেংক ইউ। যি ষ্টেপল কটনৰ যোৰা হয়, খুবেই সুন্দৰ যোৰা, লগতে এনেকুৱাকৈ গোটেই গাত বুটা থাকিব, অৰেঞ্জত আছে, লগতে ক'লা গ্ৰীণ এনেকুৱা ধৰণে আছে, ব্লেক গ্ৰীণ অৰেঞ্জ এনেকুৱাকৈ আছে। গুড ইভিনিং মোহন, খুব ধুনীয়া হয় এখন মেখেলা, নতুন ডিজাইনৰ হয়, নতুন কালেকশ্যন, খুব সুন্দৰ সুন্দৰ ডিজাইনত পূজাৰ কালেকশ্যন আপোনালোকৰ ওচৰত দেখুৱাই আছোঁ, খুবেই ধুনীয়া হয় কাপোৰযোৰ, পূজাত বহুতে বিচাৰে। খুব ধুনীয়া বগা কাপোৰ, এইখন মেখেলা যথেষ্ট দীঘল হ'ব আৰু আহল বহল, ডিজাইনটো বৰ ধুনীয়া হয়, নতুন কালেকশ্যন হয়, চাব পাৰে। আৰু লগতে এইকেইটা ছাইড পাৰি, লগতে এইটো ব্লাউজ পিচৰ ছাইড পাৰি এটা থাকিব, এইযোৰ খুব ধুনীয়া কাপোৰযোৰ, কালাৰটো বৰ মৰম লগা কালাৰ, বগাত অৰেঞ্জ ব্লেক গ্ৰীণ এনেকুৱা ধৰণে আছে, মাল্টি কালাৰ, খুব ধুনীয়া ডিজাইনত হয়। এইযোৰ কাপোৰৰ মূল্য হৈছে 1550 টকা, 1550 ৰুপিজত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, খুব বেছি প্ৰাইচ নহয়, মাত্ৰ 1550, খুব ধুনীয়া, ডিজাইনটো বহুতেই ধুনীয়া হয়, এনেকুৱাকৈ মিনা কৰা আছে, আঁচলত চাব পাৰে। স্ক্ৰীনশ্বটটো লৈ ৰাখিব, খুব ধুনীয়া বগা কাপোৰ বহুতে বিচাৰে এইযোৰ, হোৱাইটত খুবেই সুন্দৰ কাপোৰযোৰ। আৰু এটা ছেম ডিজাইনতে আৰু এযোৰ কাপোৰ দেখুৱাই আছোঁ, ছেম ডিজাইন হয়, কালাৰটো অলপ বেলেগ চাব পাৰে, সেইযোৰত যেনেকৈ অৰেঞ্জ আৰু ব্লেকত আছিলে, এইযোৰ অলপ নেভি ব্লু আছে, নেভি ব্লু অৰেঞ্জ মিনা কৰা আছে। নেভি ব্লু নে ব্লেকে হয়, ব্লেকে হয়, নেভি ব্লু যেন লাগিছে, ব্লেক হয়, খুব ধুনীয়া এইযোৰ চাব পাৰে, ব্লেক লগতে অৰেঞ্জ মিনা কৰা, সেইযোৰত অৰেঞ্জ আছিলে, ব্লেক মিনা কৰা আছিলে, এইযোৰত ব্লেকত অৰেঞ্জ মিনা কৰা, খুব ধুনীয়া, গোটেই গাত এনেকুৱাকৈ বুটা থাকিব, ঘনকৈ লাইন লাইনকৈ বুটা আছে, নতুন কালেকশ্যন হয় বগাত, খুব সুন্দৰ কালাৰটো, গ্ৰীণ অৰেঞ্জ লগতে ব্লেক, খুব ভাল লাগিছে চাব পাৰে। এখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, আৰু এইকেইটা ছাইড পাৰি, লগতে এইটো ব্লাউজ পিছত এটা ছাইড পাৰি থাকিব এনেকুৱাকৈ, অৰেঞ্জত মিনা কৰা আছে, খুব ধুনীয়াকৈ চাব পাৰে। এইযোৰ খুবেই সুন্দৰ কাপোৰযোৰ, কালাৰটো বহুত ধুনীয়া হয়, এইযোৰো হোৱাইটত 1550 ৰুপিজ, মাত্ৰ 1550 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব। স্ক্ৰীনশ্বটটো লৈ ৰাখিব, ভাল লাগিলে কাপোৰযোৰৰ, ষ্টেপুল কটনৰ যোৰা হয়, খুব ধুনীয়া যোৰা। আৰু এইযোৰ ৰেড কালাৰৰ দেখুৱাইছোঁ, বৰ ধুনীয়া এযোৰ কাপোৰ দেখুৱাইছোঁ, ৰঙা অৰেঞ্জ আৰু ব্লু কালাৰ, খুব সুন্দৰ ডিজাইনত আছে, চাব পাৰে কাপোৰযোৰ, ডিজাইনটো নতুন হয়, খুব ধুনীয়া ডিজাইন, ডাঙৰ ডাঙৰকৈ বুটা থাকিব, গোটেই গাত এনেকুৱাকৈ ডাঙৰ ডাঙৰকৈ বুটা থাকিব, খুব ধুনীয়া কাপোৰযোৰ, খুব হেভি, আৰু এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো চাব পাৰে এনেকুৱাকৈ থাকিব, এইটো আঁচল, আৰু এইকেইটা ছাইড পাৰি হয়, ছাইড পাৰিকেইটা বৰ ধুনীয়া হয়, এইযোৰ কাপোৰ সঁচাই খুব ধুনীয়া হয়, ষ্টেপুল কটনৰ যোৰা, ৰঙা ৰেড কালাৰত এইযোৰ খুব ধুনীয়া হয়। আৰু লগতে এইখন মেখেলা, মেখেলাখন চাব পাৰে, বহুত ধুনীয়া এইখন মেখেলা, যথেষ্ট আহল বহল দীঘল হ'ব মেখেলাখন, আৰু লগতে ব্লাউজ পিচ থাকিব, প্ৰত্যেকযোৰ কাপোৰৰে আমাৰ ব্লাউজ পিচ লগত আৰু ছাইড পাৰি থাকেই, গোটেইখিনিৰে ব্লাউজ পিচটো থাকে লগত, এইটো ব্লাউজ পিচ ছাইড পাৰি আছে, খুব ধুনীয়া ব্লাউজ পিচত, এইযোৰ কাপোৰ বহুতেই ধুনীয়া হয়, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, খুব ধুনীয়া সুন্দৰ কাপোৰযোৰ, কালাৰটো বহুতেই মৰম লগা কালাৰ, ৰঙা, এইযোৰ কাপোৰৰ মূল্য হৈছে 1550 টকা, শ্বিপিং ফ্ৰী হয়। পৰি মেধি, হাই, কি খবৰ মোৰ, খবৰ ভাল পৰি, তোমাৰ কি খবৰ, বহুত দিন হ'ল কথা পতাই নাই আমি, খুবেই ধুনীয়া এইযোৰ, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, খুবেই সুন্দৰ হয়,
1550 টকা মাত্র। সাহিল আলী, ভেরি নাইস, থ্যাংক ইউ দাদা। বাড়ি দিয়া কাপড় নিশ্চয় দেখাবলে চেষ্টা করিম, কাপড়বোৰ বৰ ধুনীয়া লাগিছে বাইদেউ, থ্যাংক ইউ জুৰি শর্মা বা। আৰু এইযোৰ কাপোৰ দেখুৱাই আছো, খুব ধুনীয়া হয় কাপোৰযোৰ, ব্লু কালাৰত দেখুৱাই আছো, নেভি ব্লু, চিলভাৰ গুণা আৰু ৰঙা মিনা কৰা আছে চিলভাৰ গুণাত, আৰু লগতে এনেকুৱাকে চিলভাৰ গুণা আৰু ৰঙা সূতাৰ কাম হ'ব। ডিজাইনটো খুব ধুনীয়া, এনেকুৱাকে খুবেই সুন্দৰকে এনেকুৱাকে চাব পাৰে, ডিজাইনটো বৰ ধুনীয়া। আৰু এইখন মেখেলা, মেখেলাখনো বৰ ধুনীয়া হয়, ডিজাইনটো খুবেই সুন্দৰ ডিজাইন, লগতে কালাৰটো বহুতেই সুন্দৰ কালাৰ। এইখন মেখেলা যথেষ্ট আহল বহল দীঘল থাকে মেখেলাখন, প্ৰত্যেকযোৰ কাপোৰেই শালত বোৱা কাপোৰ দেখুৱাই আছোঁ, আৰু লগতে চাব পাৰে ডিজাইনবোৰ বৰ ধুনীয়া ডিজাইনৰ হয়। এইখন মেখেলা চিলভাৰ গুণা আৰু সূতাৰ কাম আছে। এইকেইটা ছাইড পাৰি হয়, ছাইড পাৰিকেইটা বৰ ধুনীয়া, আৰু লগতে এইটো ব্লাউজ পিচ, ব্লাউজত এনেকুৱাকৈ ছাইড পাৰি এটা থাকিব, খুবেই সুন্দৰ কাপোৰযোৰ, চিলভাৰ গুণাৰ কাম আছে। এইযোৰ কাপোৰৰ খুব বেছি নহয় মূল্যটো, এইযোৰ কাপোৰ ষ্টেপুল কটনৰ যোৰা হয়, এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1350, 1350ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, খুবেই ধুনীয়া হয় কাপোৰযোৰ। স্ক্ৰীনশ্বটটো লৈ ৰাখিব, খুব ধুনীয়া। তুমি ফুকন দাস, বিউটিফুল কালেকশ্যন, থেংক ইউ, থেংক ইউ বা। আৰু এইযোৰ একে ডিজাইনতে হয়, এইযোৰ এইযোৰ চাব পাৰে, বহুত ধুনীয়া এইযোৰ কাপোৰ, চেম ডিজাইনৰ হয়, ষ্টেপুল কটন, কালাৰটো অলপ বেলেগ। এইযোৰ ৰঙা কাপোৰ দেখুৱাই আছোঁ, আৰু লগতে এনেকুৱাকে খুবেই সুন্দৰ ডিজাইনত হয়। পিংকী গগৈ বৰা, মই ল'ম, থেংক ইউ বা। আৰু এইখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, ডিজাইনটো বহুতেই ধুনীয়া হয়, চিলভাৰ গুণা লগতে গ্ৰীণ সূতাৰ কাম আছে। এইকেইটা ছাইড পাৰি, আৰু লগতে এইটো ব্লাউজ পিচৰ ছাইড পাৰি হয়, এইযোৰ সঁচাই খুব ধুনীয়া, কাপোৰযোৰ কালাৰটো বহুতেই মৰম লগা কালাৰ, মাত্ৰ 1350 হয়, 1350 টকা এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়া ডিজাইনত হয়। গেৰু ডিজাইনত আছে, দুইযোৰ কাপোৰে গেৰু ডিজাইন হয়, এইটো গেৰু ডিজাইন খুব ধুনীয়া। তুমি মুডৈ, লাভ ইউ চ' মাছ, থেংক ইউ, চেম টু ইউ, খুবেই ধুনীয়া সুন্দৰ এইযোৰ কাপোৰ, স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে কাপোৰযোৰৰ, বহুতেই ধুনীয়া এইযোৰ, মই বহুত ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছোঁ আপোনালোকক, বহুতেই ধুনীয়া সুন্দৰ পিয়'ৰ টছৰ কাপোৰ হয় এইযোৰ, চাব পাৰে পিয়'ৰ টছ এইযোৰ, খুব ধুনীয়া পিয়'ৰ টছ এইযোৰ কাপোৰ চাব পাৰে, বহুতেই ধুনীয়া হয়, কপাৰ গুণা আৰু লগতে চিলভাৰ গুণাৰ কাম আছে, মেহেণ্ডি গ্ৰীণ কালাৰ, কালাৰটো বহুত মৰম লগা কালাৰ। পিংকী গগৈ বৰা, ব্লাউজটো আকৌ এবাৰ দেখাব, কোনযোৰ কাপোৰৰ কথা ক'লে, চাদৰ প্ৰত্যেকযোৰৰে মই দেখাইছোঁ, এইযোৰ কাপোৰৰ কথা কৈছে নেকি, এখন চাদৰ গেৰু ডিজাইন আছে, এইটো গেৰু ডিজাইন হয়, আকৌ এবাৰ দেখুৱাই দিছোঁ আপোনাৰ ৰিকুৱেষ্টত, এইকেইটা ছাইড পাৰি থাকিব এনেকুৱাকে, এইকেইটা ছাইড পাৰি, আৰু এইটো ব্লাউজ পিচৰ এটা এনেকুৱাকে চিলভাৰ গুণাৰ ছাইড পাৰি থাকিব, চেম ছাইড পাৰিকেইটা চেম হয় চাদৰ আৰু এইযোৰে দেখুৱাই দিলোঁ, এইটো ব্লাউজ পিচ হয়, এইটো ব্লাউজ পিচ ছাইড পাৰি আৰু এইকেইটা ছাইড পাৰি হয়, এখন মেখেলা, মেখেলাত আছে ছাইড পাৰি আৰু চাদৰৰ ছাইড পাৰি, লগতে ব্লাউজৰ ছাইড পাৰি, 1350 হয়, খুব বেছি প্ৰাইচ নহয়, থেংক ইউ। এইকেইটা চাব পাৰে, এইযোৰ খুবেই ধুনীয়া এযোৰ কাপোৰ দেখুৱাইছোঁ, মেহেণ্ডি গ্ৰীণ কালাৰত এইযোৰ কাপোৰ, পিয়'ৰ টচ হয়, ডাই টচৰ কাপোৰ এইযোৰ, আৰু চিলভাৰ গুণা লগতে কপাৰ গুণাৰ কাম আছে, খুব ধুনীয়া ডিজাইন হয় এইযোৰ, বহুতেই ধুনীয়া সুন্দৰ, কালাৰো ধুনীয়া, লগতে ডিজাইনটো বহুত ধুনীয়া হয় এইযোৰ কাপোৰৰ, চাব পাৰে, খুব সুন্দৰ ডিজাইনত হয়, গছ বুটা থাকিব এনেকুৱাকৈ ডাঙৰ ডাঙৰকৈ বুটা থাকিব,
এইযোৰ চাব পাৰে, বহুত ধুনীয়া ডিজাইনত হয়। এইযোৰ পিয়ৰ টছত দেখুৱাই আছোঁ, মেহেন্দি গ্ৰীণ কালাৰ, খুব ধুনীয়া কালাৰ, লাইট, গোটেই গাত এনেকে বুটা থাকিব ডাঙৰ ডাঙৰকে, কপাৰ গুণা আৰু লগতে চিলভাৰ গুণাৰ কাম আছে, খুব ধুনীয়া হয় কাপোৰযোৰ। আৰু এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো চাব পাৰে, খুব ধুনীয়া। তো আঁচল ওচৰৰ পৰা দেখুৱাই দিছোঁ মই। মেহেন্দি গ্ৰীণ কাপোৰেই দেখুৱাইছোঁ এইযোৰ, খুব ধুনীয়া, ডিজাইনটো ধুনীয়া আৰু লগতে একোটা ছাইড পাৰি হয়, কপাৰ গুণা আৰু চিলভাৰ গুণাৰ কাম আছে। এইটো ব্লাউজ, চৰি, এইটো মেখেলা, মেখেলাখন চাব পাৰে, খুব ধুনীয়া হয়, ওপৰলৈকে কাম আছে মেখেলাখনতো, এখন মেখেলা ওপৰলৈকে কাম আছে, খুব ধুনীয়া হয় মেখেলাখন আৰু লগতে ব্লাউজ পিচ থাকিব, এখন মেখেলাৰ ডিজাইন খুব সুন্দৰ হয়। এইটো ব্লাউজ পিচ, ব্লাউজত চাব পাৰে, বহুত ধুনীয়াকৈ আছে ডিজাইনটো, এইটো ব্লাউজ পিচ হয়, ছাইড পাৰি এনেকুৱাকৈ থাকিব লাইন লাইনকৈ, এইটো ব্লাউজ পিচৰ ডিজাইনটো বহুত ধুনীয়া, স্ক্ৰীনশ্বট লৈ ৰাখিব। এইযোৰ পিয়ৰ ডাইটছত দেখুৱাই আছোঁ, কালাৰটো বহুত ধুনীয়া হয় মেহেন্দি গ্ৰীণ আৰু লগতে ডিজাইনটো বহুত ধুনীয়া, কপাৰ গুণা আৰু চিলভাৰ গুণাৰ কাম আছে, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, খুব ধুনীয়া কাপোৰযোৰ। এইযোৰ কাপোৰৰ মূল্য হৈছে 6,500 টকা, শ্বিপিং ফ্ৰী হয়। যদি আপোনালোকে অনলাইন ল'ব বিচাৰে তেতিয়াহ'লে শ্বিপিংটো ফ্ৰী হ'ব, 6,500। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে কাপোৰযোৰৰ, খুব ধুনীয়া কাপোৰযোৰ, কালাৰটো বহুতেই ধুনীয়া হয়। আৰু এইযোৰ কাপোৰ দেখুৱাই আছোঁ আপোনালোকক, বহুত ধুনীয়া হয়, স্কাই ব্লু কালাৰত এচি কটনৰ যোৰা হয়, এইযোৰ বহুত ধুনীয়া কাপোৰযোৰ, কালাৰটো বহুত মৰম লগা কালাৰ আৰু লগতে মেহেন্দি গ্ৰীণ আৰু ৰেড সূতাৰ কাম হ'ব। এইটো আঁচল, এইটো এচি কটন হয়, খুব ধুনীয়া ডিজাইন, এখন মেখেলা যথেষ্ট দীঘল আহল বহল, মেখেলাখনৰ ডিজাইনটো বৰ ধুনীয়া, এনেকুৱাকৈ আছে চাব পাৰে ওপৰলৈকে, খুব ঘনকৈ বুটা আছে ডাঙৰ ডাঙৰকৈ আৰু লগতে এইকেইটা ছাইড পাৰিকেইটা ধুনীয়া, লগতে ৰঙা সূতা মেহেন্দি গ্ৰীণত আৰু লগতে এইটো ব্লাউজ পিচ ছাইড পাৰি এটা থাকিব ব্লাউজ পিচত। প্ৰত্যেকযোৰৰে মই প্ৰাইচটো কৈ আছোঁ, যিকেইযোৰ কাপোৰ দেখুৱাইছোঁ গোটেইকেইযোৰৰে প্ৰাইচটো কৈ আছোঁ। এইযোৰ কাপোৰৰ মূল্য হৈছে 1,550 ৰুপিজ, 1,550 টকাত এইযোৰ কাপোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব, মাত্ৰ 1,550 টকা। আৰু এইযোৰ শ্লাব কটনৰ দেখাইছোঁ মই আপোনালোকক, এইযোৰ শ্লাব কটনৰ যোৰা, খুব ধুনীয়া হয়, গোল্ডেন গুণাৰ কাম আছে এইযোৰত চাব পাৰে, বহুত ধুনীয়া হয়। এইটো হোৱাইটত গোল্ডেন গুণাৰ কাম আছে, চাব পাৰে, বহুত ধুনীয়া ডিজাইনত, এনেকুৱাকে গেৰ ডিজাইন আছে মাজত, এনেকে গেৰ থাকিব হোৱাইটত। বহুত ধুনীয়া লাগিছে, থেংক ইউ। এখন মেখেলা যথেষ্ট আহল বহল দীঘল, শ্লাব কটনৰ যোৰা হয়, ডিজাইনটো বহুত ধুনীয়া আৰু লগতে কণ্ট্ৰাষ্টত থাকিব ব্লাউজ পিচটো, ব্লাউজটো এইটো কালাৰত আহিব, ব্লু কালাৰ, খুব ধুনীয়া। আৰু এইকেইটা ছাইড পাৰিকেইটা গ'ল্ডেন গুণাত আছে, খুবেই সুন্দৰ ডিজাইনত হয়। কাপোৰ চাবলৈ আহি গ'লোঁ, প্ৰণীতা মজুমদাৰ বা, থেংক ইউ। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া কাপোৰযোৰ, কালাৰটো বহুতেই সুন্দৰ কালাৰ, হোৱাইটত এনেকুৱাকৈ গ'ল্ডেন গুণাৰ কাম আছে, লগতে কণ্ট্ৰাষ্টত ব্লাউজটো আছে, খুব ধুনীয়া ডিজাইন হয়। মাছৰাজ কটন দেখাব বাইদেউ, যোৱা দুদিন আগত আমি দেখুৱাইছিলোঁ মাছৰাজ কটন, নিশ্চয় দেখুৱাবলৈ চেষ্টা কৰিম, আগৰ ৰেকৰ্ডিং লাইভো আপোনালোকে চাব পাৰে এবাৰ। স্ক্ৰীনশ্বটটো লৈ ৰাখিব, এইযোৰ খুব ধুনীয়া হয়, 1,450 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, মাত্ৰ 1,450 হয়,
স্লাব কটনের জোড়া মাত্র 1450 টাকা। শকুন্তলা মজুমদার গুড ইভিনিং বা। আর এটা একেলগে মই এইযোর কাপড় দেখাই দিছো, স্লাব কটনতে একেটা ডিজাইনতে, অলপ বেলেগ হয় কালারটো, জাস্ট কালারটো বেলেগ, ডিজাইনটো একেই হয়। এইযোর চাওয়া পারে, গেরো ডিজাইন আছে, বহুতে গেরো ডিজাইনের বিচারে, এইযোর চাওয়া পারে, খুব ধুনিয়া হয়। দীপা কলিতা হেলো বা, এইযোর খুব ধুনিয়া কালারটো, বহুত মরম লগা কালার, আর লগতে গেরো ডিজাইন, এটু গেরো হয়, গেরো এনেকাকে থাকবে, চাওয়া পারে, গোল্ডেন গুণা, গোল্ডেন গুণা তেনেকে কাম আছে। আর লগতে এটু আঁচল হয়, আঁচলের ডিজাইনটো বড় মরম লগা ডিজাইন, স্লাব কটন হয়, গরমত পিন্ধিব পারিব, ঠান্ডাটো পিন্ধিব পারিব, সকল সময়তে ধুনিয়াকে পিন্ধিব পারিব। আপনাদের এখন মেখেলা যথেষ্ট আহল বহল দীঘল, মেখেলাখন চাওয়া পারে, বহুতই ধুনিয়া। সচিন থ্যাংক ইউ, কালেকশন ইটস অ্যামেজিং, থ্যাংক ইউ। লগতে এটি ব্লাউজ পিস, আর লগত এটু সাইড পাড়ি থাকিব, ব্লাউজত এটা সাইড পাড়ি থাকিব, আর এইকিটা চাদরের সাইড পাড়ি হয়, চাওয়া পারে, বহুত ধুনিয়া। খুব সুন্দর হয় কাপড়জোর, 1450 টাকাত আপনাদের লব পারিব, মাত্র 1450, 1450 টাকাত লব পারিব, স্ক্রিনশটটো লৈ রাখিব পারে কাপড়জোড়ার। আর এইযোর মই এসি কটনত দেখাইছো, এইযোর কাপড় এসি কটন হয়, অরেঞ্জ কালারত দেখাইছো, বড় ধুনিয়া হয়, এসি কটন অরেঞ্জ কালার, খুব ধুনিয়া, ডিজাইনও ধুনিয়া হয়। এনেকাকে ডাঙর ডাঙরকে বুটা থাকিব, খুব সুন্দর ডিজাইনত কাপড়জোর, ডাঙর ডাঙরকে খুব সুন্দর ডিজাইনত আছে কাপড়জোড়ার ডিজাইনটো, চাব পারে, ডাঙর সরু বুটা এনেকাকে ঘনকে বুটা থাকিব। ভারতী দাস ভালনে তোমার, ভাল বা মোর, আপনার কি খবর? খুবই সুন্দর হয় ডিজাইনটো, স্ক্রিনশট লৈ রাখিব পারে, এইযোর এসি কটনের জোড়া, খুবই সুন্দর, কালারটো অরেঞ্জ হয়। চিত্রা বড়ুয়া নাইস, থ্যাংক ইউ বা। এখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, লগতে সাইড পাড়ি থাকিব, আর এটু ব্লাউজ পিস থাকিব, ব্লাউজত সাইড পাড়ি এটা থাকিব, এইটা সাইড পাড়ি হয়, ডিজাইনটো চাব পারে, সাইড পাড়ি কেটা, খুব ধুনিয়া এইযোর কাপড়, কালারটো বহুতেই ধুনিয়া, মরম লগা কালার হয়, মাত্র 1350 হয়, এইযোর কাপড়ের মূল্য হয়েছে 1350 টাকা, এসি কটনের জোড়া 1350-ত এইযোর আপনাদের লব পারিব, মাত্র 1350 টাকাত লব পারিব, খুব ধুনিয়া হয়, ডিজাইনটো বহুত ধুনিয়া, হেভি হয় কাপড়জোর, খুবই সুন্দর ডিজাইনত হয়। আর এইযোর এসি কটনের দেখাই আছে, বহুত ধুনিয়া, এইযোর এসি কটনের দেখাই আছে, চাব পারে, কালারটো বহুত ধুনিয়া, মরম লগা কালার, পেরত গ্রিন কালার, এসি কটন, বগা সূতার কাম আছে, এনেকাকে সরু ডাঙর বুটা থাকিব, ডাঙরকে বুটা আছে, আর লগতে সরু সরু বুটা, খুব ধুনিয়া হয়, এটু আঁচল, এনেকাকে কাম আছে গোটে গাত, সরু ডাঙর বুটা হয়, খুব ধুনিয়া ডিজাইনটো। এখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখনও চাব পারে, বহুতেই ধুনিয়া হয়। আর এইকেইটা সাইড পাড়ি, লগতে এইটু ব্লাউজ পিসর সাইড পাড়ি থাকিব, লগত স্ক্রিনশট লৈ রাখি রাখিব পারে, খুব ধুনিয়া ডিজাইনটো, কাপড়জোর স্ক্রিনশটটো লৈ রাখিব, বহুতেই ধুনিয়া হয়। এইযোর কাপড়ের মূল্য হয়েছে মাত্র 1300, 1300 টাকাত এইযোর কাপড় আপনাদের লব পারিব, 1300-ত এইযোর কাপড় লব পারিব, বহুতেই ধুনিয়া হয়। আর এইযোর পিওর টসত দেখাইছো মই, খুব ধুনিয়া এইযোর কাপড় দেখাইছো, বহুতেই ধুনিয়া হয়, কালারটো চাব পারে, বহুত ধুনিয়া পার্পল, আর লগতে এনেকাকে এড়ি সূতার কাম আছে, কপার গুণার কাম আছে, এড়ি সূতা আর কপার গুণার কাম আছে এইযোরত, বহুত ধুনিয়া হয়। এইযোর পিওর টস হয়, খুব ধুনিয়া পার্পল বেগুনিয়া কালারত এইযোর কাপড়, ডিজাইনটো বহুত ধুনিয়া, হেভিকে গোটেই গাত এনেকে কাম আছে, গোটেই গাত চাব পারে, ডাঙর ডাঙরকে বুটা থাকিব, গছ বুটা ডিজাইনত, কপার গুণা, আর লগতে এড়ি সূতাত মিনা করা আছে, চাব পারে, বহুত ধুনিয়াকে স্ক্রিনশটটো লৈ রাখিব পারে, বহুত ধুনিয়া কাপড়জোর,
কালার তো বহুতেই ধুনিয়া হয়। টস কটন আছে যদি দেখাব, নিশ্চয় আছে টস কটন, এইযোৰ স্ক্রিনশ্বটটো লৈ ৰাখিব পাৰে। বহুত ধুনীয়া পিওৰ টসত দেখুৱাই আছো, ডাই টস হয়, কালারটো ধুনীয়া, লগতে ডিজাইনটো ধুনীয়া হয়। এইকেইটা সাইড পাৰি, সাইড পাৰি কেইটা চাব পাৰে, বহুত ধুনীয়া হয়, মিনা কৰা আছে, এনেকে খুব ধুনীয়াকে মিনা কৰা আছে সৰুকে। আৰু এইখন মেখেলা যথেষ্ট দীঘল আহল বহল, মেখেলাখন ডিজাইনটো বহুত ধুনীয়া হয়, ওপৰলৈকে কাম আছে, মেখেলাখনত চাব পাৰে, বহুত ধুনীয়াকে ডাঙৰ ডাঙৰকে বুটা ওপৰলৈকে আছে, খুব সুন্দৰ ডিজাইনত হয়। স্ক্রিনশ্বটটো লৈ ৰাখিব, বহুত ধুনীয়া কাপোৰযোৰ, নতুন কালেকশ্যন পূজাৰ, খুব ধুনীয়া ধুনীয়া ডিজাইনত কাপোৰবোৰ দেখুৱাইছোঁ, আৰু লগতে কালাৰবোৰো বহুত ধুনীয়া হয়, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে কাপোৰবোৰ। ভাল লাগিলে যোনযোৰ কাপোৰ ভাল লাগে, সেইযোৰ কাপোৰৰ স্ক্রিনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব, ফোন নাম্বাৰটো দিয়া আছে, মোৰ ইবাৰ নাম্বাৰ হয়, যোগাযোগ কৰিব পাৰে। এইটো ব্লাউজ পিচৰ চাইড পাৰি, তিনি লাইন এনেকৈ চাইড পাৰি থাকিব, আৰু লগতে মিনা কৰা আছে খুব ধুনীয়াকৈ, এইটো ব্লাউজ পিচ। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 6,500 টকা, 6,500ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, মাত্ৰ 6,500 অৰ্ডাৰ কৰিব পাৰে। যদি আপোনালোকে অনলাইন পে'মেণ্ট কৰে তেতিয়াহ'লে মাত্ৰ শ্বিপিংটো ফ্ৰী হ'ব, আৰু যদি COD ল'ব বিচাৰে তেতিয়াহ'লে 100 এক্সট্ৰা দিব লাগিব, খুব বেছি নহয়, ডেলিভাৰী চাৰ্জ মাত্ৰ 100। আৰু যদি ৰেডি টু ৱেৰ কৰাই ল'ব বিচাৰে ইয়াৰ পৰা, ৰেডি টু ৱেৰো হৈ যায়, মাত্ৰ ৰেডি টু ৱেৰ বাবে মাত্ৰ 250 এটা এক্সট্ৰা দিব লাগিব, খুব বেছি নহয়, মাত্ৰ 250। এইযোৰ স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে। এইযোৰ টচ কটন হয়, টচ কটন দেখুৱাবলৈ কমেণ্ট কৰিছিলে শকুন্তলা মজুমদাৰ, বা এইযোৰ কাপোৰ চাব পাৰে, টচ কটনৰ যোৰা, খুব ধুনীয়া যোৰা, এনেকুৱাকৈ থাকিব, ক'লা আৰু ৰঙা সূতাৰ কাম আছে, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, ভাল লাগিলে। এইখন চাদৰ খুব ধুনীয়া হয়, এনেকুৱাকৈ বুটা থাকিব, ক'লা আৰু ৰঙা সূতাৰ কাম আছে, আৰু এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো বৰ মৰম লগা ডিজাইন। আপুনি কি টচৰ চাব? ডাই টচ, বহুত ধুনীয়া ধুনীয়া কালাৰ আহিছে, বহুত ধুনীয়া ডিজাইন। আৰু এইখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, আৰু লগতে এইকেইটা চাইড পাৰি, ৰঙা সূতাৰ কামত চাইড পাৰিকেইটা আপুনি ভালকৈ চাই ল'ব, খুব ধুনীয়া হয় এইযোৰ। আৰু এইটো ব্লাউজ পিচ, ব্লাউজ পিচত এটা চাইড পাৰি থাকিব, এইযোৰ টচ কটনৰ যোৰা হয়, খুব ধুনীয়া যোৰা, কালাৰটো ধুনীয়া। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 2,000 টকা, 2,000ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, খুব ধুনীয়া যোৰা হয়, 2,000 টকাত এযোৰ কাপোৰ ল'ব পাৰিব, টচ কটন হয়, খুব ধুনীয়া, কালাৰিং টচ কটন, কালাৰিং টচ কটনটো নাই নেকি এতিয়া বৰ্তমান, যদি আছে কাইলৈ মই দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইযোৰ কাপোৰ দেখুৱাই আছোঁ, খুব ধুনীয়া এযোৰ কাপোৰ দেখুৱাই আছোঁ, যে এচি কটন হয়, খুব ধুনীয়া, কালাৰটো বহুতেই মৰম লগা কালাৰ, চাব পাৰে, এনেকুৱাকে বুটা আছে ঘনকে, নেভি ব্লু, লগতে হোৱাইট সূতাৰ কাম হ'ব, ৰঙা কাপোৰযোৰ, খুব ধুনীয়া হয় এইযোৰ, বহুত ধুনীয়া কাপোৰযোৰ, ৰেড কালাৰত হয়, এচি কটন। এইখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, আৰু লগতে এইকেইটা চাইড পাৰি, আৰু ব্লাউজ পিচ লগত থাকিব এটা চাইড পাৰি, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, কাপোৰযোৰ ভাল লাগিলে আপোনালোকৰ, আৰু কোনযোৰ কাপোৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব, ভাল লগা কাপোৰযোৰৰ বাবে। এতিয়া সকলো ঠাইতে COD এভেইলেবল, আপোনালোকে যোগাযোগ কৰিব পাৰে, বহুতে COD কাৰণে প্ৰব্লেম হৈছিলে, এতিয়া COD এভেইলেবল আছে সকলো ঠাইতে, স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে, বহুত ধুনীয়া কাপোৰযোৰ, কালাৰটো ধুনীয়া হয়, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, খুব সুন্দৰ কাপোৰ, মাত্ৰ 1,350 হয়, এইযোৰ কাপোৰৰ মূল্য হৈছে 1,350 টকা, কাপোৰবোৰ ধুনীয়া লাগিছে, চিত্ৰলেখা কলিতা বা থেংক ইউ, চেম ডিজাইনতে আৰু এইযোৰ মই দেখুৱাইছোঁ, চেম হয়, ৰঙাই হয় এইযোৰো, বহুতে ৰঙা কাপোৰ বিচাৰে, এইযোৰ চাব পাৰে, এনেকুৱাকৈ ঘনকৈ, এচি কটনেই হয়, এনেকুৱাকৈ গোটেই গাত চাব পাৰে, বুটা আছে ঘনকৈ, ইয়াতে কালাৰবোৰ বেলেগ, ৰঙা ক'লা আৰু বগা সূতাৰ কাম আছে, এনেকুৱাকৈ চাব পাৰে, আৰু এইটো আঁচল হয়, 1,350 হয় এইযোৰো, 1,350 টকাতে হয়।
150 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব, বহুত ধুনীয়া যোৰা। এখন মেখেলা যথেষ্ট দীঘল আহল বহল, খুব সুন্দৰ কাপোৰ। আৰু এইকেইটা চাইড পাৰি, লগতে এইটো ব্লাউজ পিচৰ চাইড পাৰি থাকিব, এটা স্ক্ৰীনশ্বটটো লৈ ৰাখিব। খুব ধুনীয়া কাপোৰযোৰ, 1350 হয়, মাত্ৰ 1350 টকা। স্ক্ৰীনশ্বট লৈ ৰাখিব, বহুত ধুনীয়া ৰঙা কাপোৰ, বহুতে বিচাৰে এইযোৰ কাপোৰ, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে। দুযোৰ মই একেলগে দেখুৱাইছোঁ, একেটা প্ৰাইজৰে হয়, একেটা মেটেৰিয়েল, ধুনীয়া ধুনীয়া ডিজাইনত দেখুৱাই আছোঁ কাপোৰবোৰ। আপোনালোকৰ কেনেকুৱা লাগিছে কাপোৰবোৰ কমেণ্ট কৰিব, আৰু পাৰিলে সকলোৱে শ্বেয়াৰ কৰি দিব, যোনে যোনে চাই আছে, যিসকলে নতুনকৈ চাই আছে তেখেতসকলে প্লিজ আমাৰ পেজটো ফ'ল' আৰু লাইক কৰি দিব, তেতিয়াহ'লে আপোনালোকে ন'টিফিকেশ্যনসমূহ সদায় পাব। এইযোৰ খাদী কটনত দেখুৱাই আছোঁ, ডাই খাদী হয়, খুব ধুনীয়া খাদী কটন, বহুতে বিচাৰে এনেকুৱা, গৰমতো ঠাণ্ডা সকলো ঠাই সময়তে পিন্ধিব পাৰিব। কালাৰটো বহুত ধুনীয়া হয়, এনেকুৱাকৈ লাইট, খুব লাইট কালাৰ, আৰু লগতে এইটো চাব পাৰে, প্ৰিণ্টেড হয়, মিচিং ডিজাইনত খুব ধুনীয়া প্ৰিণ্টেড হয়, আঁচলটো প্ৰিণ্ট হয়, আৰু চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, এনেকৈ দহি কৰি থোৱা আছে। এখন চাদৰ ৰেডি টু ৱেৰ হৈ আছে, শ্বেয়াৰ কৰিছোঁ শকুন্তলা মজুমদাৰ বা, থেংক ইউ, ধুনীয়া লাগিছে, থেংক ইউ বা, আপোনাক বহুত বহুত ধন্যবাদ। এইযোৰ কাপোৰ সঁচাই খুব ধুনীয়া হয়, চিম্পল কাপোৰযোৰ, খুব বেছি হেভি নহয়, মাজত প্লেন হ'ব, একো নাথাকে। এইটো ব্লাউজ পিচ, ব্লাউজটো চাব পাৰে, এনেকুৱাকৈ থাকিব। এখন মেখেলা, মেখেলাখনো চাব পাৰে, বহুত ধুনীয়া হয়, প্ৰিণ্টেড খাদী কটন হয়, ডাই খাদী, লগতে প্ৰিণ্টেড, খুব ধুনীয়া প্ৰিণ্টত কাপোৰযোৰ। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 950, 950 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব। আৰু এইযোৰ কাপোৰ দেখুৱাই আছোঁ, খুব ধুনীয়া, এইযোৰ কাপোৰ ব্লেকত দেখুৱাই আছোঁ, এইযোৰ ব্লেক কালাৰ দেখুৱাই আছোঁ, খুব ধুনীয়া হয়। এইযোৰ ব্লেকত দেখুৱাই আছোঁ, ষ্টেপুল কটনৰ যোৰা হয়, ক'লা কাপোৰযোৰ, লগতে পিংক সূতাৰ কাম আছে, এনেকৈ পিংকত কাম আছে, চাব পাৰে, বহুত ধুনীয়া হয়, পিংকত কাম আছে, কলাত পিংক, খুব ভাল লাগিছে কাপোৰযোৰ কালাৰটো। আৰু লগতে এইকেইটা চাইড পাৰি, চাইড পাৰিকেইটা বহুত ধুনীয়া ষ্টেপুল কটনৰ যোৰা হয়, খুব হেভি, খুব সুন্দৰ যোৰা। আৰু লগতে এইখন মেখেলা, দাদা এই মাছৰাজ কটনৰ কাপোৰ আছিলে, এইখিনিতে ক'ৰবাত এযোৰ কাপোৰ দিয়কচোন, এইখিনিত আছে, এইখিনিত এইখন মেখেলা যথেষ্ট দীঘল আহল বহল, এইফালে এইখন কটন, এইযোৰ, তাৰপৰা এইযোৰ দিয়কচোন, এইখন মেখেলা পিংক কালাৰত, কলাত পিংক, খুব ভাল লাগিছে কাপোৰযোৰ, বহুত ধুনীয়া হয়, সেইযোৰকে দি দিয়ক, নালাগে। এইটো ব্লাউজ পিচ, ব্লাউজত এনেকুৱাকে চাইড পাৰি থাকিব, খুব সুন্দৰ। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, এইযোৰ কলা, খুব ধুনীয়া কাপোৰযোৰ, ষ্টেপুল কটনৰ যোৰা হয়, এইযোৰ কাপোৰৰ মূল্য হৈছে 1550 টকা, 1550 এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, বহুত ধুনীয়া যোৰা হয়, কলাত পিংক কালাৰটো সঁচাই বহুত ধুনীয়া লাগিছে, বহুত ধুনীয়াকে ফুটি উঠিছে। এইকেইটা চাইড পাৰি, বা আপোনাৰ দোকানত যাম নিশ্চয় নিশ্চয়, অলিতা ঠাকুৰীয়া বা, থেংক ইউ, আহিব পাৰিবা। এইযোৰ হয় মাছৰাজ কটনত, খুব ধুনীয়া, কালাৰটো বহুত ধুনীয়া হয়, ইয়াৰে 3টামান কালাৰ আছে, যোগাযোগ কৰিব, ফোন নাম্বাৰ দিয়া আছে, মৰিবাৰ লগত যোগাযোগ কৰিব, চুমি ৰয়বা, এইযোৰ কাপোৰ চাব পাৰে আপুনি, বহুত ধুনীয়া হয়, মাছৰাজ কটন, খুব ধুনীয়া কাপোৰযোৰ, খুবেই ভাল, এনেকুৱাকৈ ডিজাইনটো আছে, চাব পাৰে। এইখন মেখেলা যথেষ্ট দীঘল আহল বহল, মেখেলাখনো চাব পাৰে, এনেকুৱাকৈ বুটা থাকিব।
আর লগতে এগিটা সাইড পাড়ি, সাইড পাড়ি কিটা বড় ধুনিয়া। আর এইটা ব্লাউজ পিস, ব্লাউজত এনেকাকে সাইড পাড়ি এটা থাকিব, এইটা খুব ধুনিয়া হয়। এইটা সাইড পাড়ি ভালকে চাই লব, আর এইটা ব্লাউজ পিস লগতে এটা সাইড পাড়ি থাকিব। কালারটো বহুতই ধুনিয়া কালার হয়, এইটো এটা খুব সুন্দর কালার, মাছরাজ কটন হয়, খুব ধুনিয়া কাপড়জোর, কাপড়জোরের ডিজাইনটো ধুনিয়া হয়, সিম্পলত খুবই সুন্দর হয়। এইযোর কাপড়ের মূল্য হয়েছে 1250 টাকা, শিপিং ফ্রি হয়, অর্ডার করব পারে। যদি অনলাইন লয় তেতিয়াহলে শিপিংটো ফ্রি হব, যদি সিওডি লব বিচাৰে তেতিয়াহলে এক্সট্রা 100 দিব লাগিব। স্ক্রিনশট লৈ রাখিব পারে, বহুত ধুনিয়া হয়, 1250 টাকা। আর এইযোর খুব ধুনিয়া রঙা কাপড় এইযোর দেখাইছো আপনার, বহুতই ধুনিয়া হয়, রেড কালারের এইযোর স্টেপল কটনের জোড়া হয় রঙা। গোটেই গাত এনেকাকে সরু সরু বুটা থাকিব, আর লগতে আঁচলত ডাঙর ডাঙরকে বুটা, বড় ধুনিয়া কাপড়জোর। লগত তুমিও মঞ্জু বড়া হাজরিকা বা, থ্যাংক ইউ। আর লগতে এখন মেখেলা যথেষ্ট দীঘল আহল বহল, ডিজাইনটো বড় ধুনিয়া, মেখেলাখনতো চাও পারে উপরলেকে কাম আছে এখন মেখেলা। কাপড়বোর কেনেকুয়া লাগছে কমেন্ট করে জনাব মাঝে মাঝে, আমারও ভাল লাগে। লগতে এইটো ব্লাউজ পিস লগত সাইড পাড়ি, চাদর সাইড পাড়ি, ব্লাউজের সাইড পাড়ি। এইযোর কাপড়ের মূল্য হয়েছে 1500 টাকা, খুব ধুনিয়া হয়, 1500-ত এইযোর কাপড় আপনাদের লো পারিব, মাত্র 1500 টাকা, 1500 টাকাত এইযোর কাপড় আপনাদের লব পারিব, খুব ধুনিয়া হয়, স্ক্রিনশটটো লৈ রাখিব, খুবই সুন্দর রঙা কাপড়জোর, স্টেপুল কটনের জোড়া হয়, খুব ধুনিয়া। আর এইযোর মই স্টেপুল কটনের দেখাই আছো, বহুত ধুনিয়া এইযোর, আর নীলা কাপড় এইযোর দেখাই আছো। এইযোর এইযোর খুব ধুনিয়া হয়, খুব হেভি জোড়া, এনেকাকে গোটেই গাত বুটা থাকিব, লগতে মিনা করা আছে, বগার রঙা সূতার কাম আছে, লগত মিনা করা আছে, রঙাত বগা মিনা করা আর বগাত রঙা মিনা করা, চাও পারে বহুত ধুনিয়াকে। আর লগতে এইটো আঁচল হয়, আঁচলতো মিনা করা আছে, রঙাত বগা মিনা করা আছে, বহুত ধুনিয়া হয়। গীতাঞ্জলি বা গুড ইভিনিং, বিউটিফুল কালেকশন শকুন্তলা মজুমদার বা, থ্যাংক ইউ। সকলে ভিডিওটো লাইক করে দিব আর লগতে শেয়ার করিব, যাতে আমার কালেকশনবোর সকলে চাব পারে। আর এখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, খুব ধুনিয়া, আর এইকেইটা সাইড পাড়ি লগতে একটু ব্লাউজ পিসর সাইড পাড়ি, বহুতই ধুনিয়া কাপড়জোর, কালারটো বহুত ধুনিয়া হয়। স্ক্রিনশটটো মারি রাখিব, খুব ধুনিয়া হয়। এইযোর কাপড়ের মূল্য হয়েছে 1600, 1600 টাকাত এইযোর কাপড় লব পারিব, মাত্র 1600। রাখি, হাই, গুড ইভিনিং, খুব ধুনিয়া হয়, স্ক্রিনশটটো লৈ রাখিব পারে। এইযোর কালারটো বহুতই ধুনিয়া কালার, লগতে ডিজাইনটো ধুনিয়া, স্ক্রিনশটটো লৈ রাখিব পারে, খুব ধুনিয়া, 1600 টাকাত এইযোর স্টেপুল কটনের জোড়া, বহুত ধুনিয়া জোড়া হয়, মাত্র 1600। আর এইযোর কাপড় দেখাইছো এসি কটনত, হোয়াইটত দেখাইছো, আজি হোয়াইটত বহুত কাপড় দেখাইছো, বহুতে হোয়াইটর কারণে বহুতে কমেন্ট করেছিলে, রিকুয়েস্ট করেছিলে। এইযোর এসি কটন হয়, হোয়াইটত দেখাইছো, গেরো ডিজাইন আছে, লগতে গেরো আছে, চাও পারে, এইটা গেরো ডিজাইন, গেরোটো এইখিনি থাকিব, খুব ধুনিয়াকে মাজত থাকিব, চাও পারে, ডিজাইন বহুতই ধুনিয়া, মরম লগা, হোয়াইটত পিঙ্ক কালার সূতার কাম হব। প্ৰণৱ কুমাৰ ৰয়, হাই ৰশ্মি, এণ্ড ময়ূৰী লাইভ চাব আহিলোঁ দেই, থেংক ইউ দাদা, বহুত বহুত ধন্যবাদ। আৰু লগতে এইখন মেখেলা যথেষ্ট দীঘল আহল বহল, আৰু এনেকৈ কাম থাকিব ওপৰলৈকে, খুব ধুনীয়া ডিজাইনত হয়, এইযোৰ এচি কটনৰ যোৰা, কাপোৰযোৰ সঁচাই খুব ধুনীয়া, আৰু ডিজাইনটো বহুতেই ধুনীয়া, হোৱাইটত পিংক, খুব ভাল লাগিছে কাপোৰযোৰ ডিজাইনটো, কাপোৰ যিমান ভাল লাগিছে আপোনাকো ভা বা ভাল লাগিছে। আলিতা ঠাকুরিয়া, থ্যাংক ইউ, বহুত বহুত ধন্যবাদ, ইমান ধুনিয়া ধুনিয়া কমেন্ট করার বাবে, আমারও ভাল লাগি যায়, তোমালোকৰ যেনেকৈ ভাল লাগিছে আমারও ভাল লাগি যায়, তোমালোকৰ প্রতি ভাল লাগিছে, থ্যাংক ইউ। আর লগতে সাইড পাড়ি, আর এইটো ব্লাউজ পিস, ব্লাউজতো এটা সাইড পাড়ি থাকিব। উৎপল মেধি, গুড ইভিনিং বা, কাপড়বিলাক বহুত ধুনিয়া লাগিছে, থ্যাংক ইউ, বহুত বহুত ধন্যবাদ। এইযোর কাপড়ের মূল্য হয়েছে মাত্র 1400, 1400 টাকাত এইযোর কাপড় লব পারিব, ভেরি নাইস কালেকশন, রাখি, থ্যাংক ইউ। 1400 টাকা মাত্র, শিপিং ফ্রি হয়, মাত্র 1400,
1400ত এইযোৰ কাপোৰ দেখুৱাইছোঁ, বহুত ধুনীয়া কাপোৰযোৰ। আৰু এইযোৰ মই কেঁচা কটনত দেখুৱাইছোঁ। এইযোৰ কেঁচা কটন হয়, খুব ধুনীয়া মেহেন্দি গ্ৰীণ কালাৰ, লগতে মেৰুন কালাৰ সূতাৰ কাম হ'ব। এইটো মেৰুন কালাৰত আৰু মেহেন্দি গ্ৰীণত খুব ধুনীয়া কাপোৰযোৰ, কেঁচা কটনত দেখুৱাই আছো। বহুত ধুনীয়া কাপোৰযোৰ, ডিজাইনটো ধুনীয়া, গোটাবোৰ খুব সুন্দৰকে ঘনকে আছে। আৰু লগতে এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো মৰম লগা, কাপোৰৰ কালাৰটোৰ লগত ডিজাইনটো সঁচাই খুব ভাল লাগিছে। আৰু লগতে কালাৰটো খুব ভাল লাগিছে, মেহেন্দি গ্ৰীণত মেৰুন কালাৰটো সঁচাই বহুত বেছি ভাল লাগিছে। চাব পাৰে এইযোৰ কেঁচা কটনত দেখুৱাই আছোঁ। এখন মেখেলা যথেষ্ট দীঘল আৰু লগতে আহল বহলো আছে। আৰু গোটেইখিনি যিবোৰ কাপোৰ দেখুৱাওঁ আপোনালোকক, গোটেইখিনি শালত বোৱা কাপোৰ দেখুৱাই আছোঁ। আৰু খুব ধুনীয়া ধুনীয়া ডিজাইনত, নতুন নতুন ডিজাইনত আমাৰ কাপোৰবোৰ বোৱা হৈছে, সকলোবোৰ শালত বোৱা হয়। আপোনালোকে ভিডিঅ'বোৰ চাব, লগতে যিসকলে নতুনকে চাই আছে তেখেতসকলে প্লিজ আমাৰ পেজটো ফ'ল' আৰু লাইক কৰি দিব। লগতে এইকেইটা ছাইড পাৰি, লগত ব্লাউজ পিচ থাকিব। ব্লাউজটো পিয়ৰ কটন হ'ব আৰু লগতে ছাইড পাৰিও থাকিব এটা ব্লাউজতো। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 2550 ৰুপিজত এইযোৰ কাপোৰ ল'ব পাৰিব, মাত্ৰ 2550। ৰশ্মি লাইভটো ভইচ বহুত ভাল হৈছে। আপোনাক কোনে ক'লে মোৰ ভইচটো বেয়া হৈছে বুলি? খুব ধুনীয়া হয় এইযোৰ, খুবেই সুন্দৰ কাপোৰযোৰ, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে। থেংক ইউ। যি নহওক, 2550 ৰুপিজত সেইযোৰ কাপোৰ দেখুৱালোঁ। কেঁচা কটন হয়, ধুনীয়া ডিজাইনত। আৰু এইযোৰ কাপোৰ আপোনালোকক দেখুৱাইছোঁ, খুব ধুনীয়া হেভি যোৰা এযোৰ দেখুৱাইছোঁ, বহুতেই ধুনীয়া যোৰা এযোৰ দেখুৱাইছোঁ আপোনাক, বহুতেই ধুনীয়া হয় এইযোৰ। পপী হাজৰিকা হাই, বা তোমাক কি ভাল লাগিছে লিখিছে, চাগে ভুল লাগিছে আজি বুলি লিখি আহিছে, একো নাই। থেংক ইউ। এইযোৰ খুব ধুনীয়া হয় যোৰা, বহুত ধুনীয়া এযোৰ যোৰা দেখুৱাই আছোঁ, খুব হেভি যোৰা। এনেকুৱাকে চাব পাৰে, ৰঙা মেহেন্দি গ্ৰীণ আৰু ব্লেকত কাম আছে কাপোৰযোৰ। পিয়ৰ টছৰ কাপোৰ হয় এইযোৰ, পিয়ৰ চিল্ক মাৰ্ক টছ হয় এইযোৰ। আৰু যিবোৰ কাপোৰ মই পিয়ৰ বুলি কওঁ, গোটেইখিনি কাপোৰতে চিল্ক মাৰ্ক কাৰ্ডখন থাকিব। কিছুমানত হয়তো কাৰ্ডখন দেখুওৱা নাযায় প্ৰত্যেকবাৰে, হয়তো পাহৰিও যোৱা যায়, কিন্তু পিয়ৰ কাপোৰবোৰত এখন কাৰ্ড থাকিব, লগত এইখন কাৰ্ডখন থাকিব, পিয়ৰ হয় এইযোৰ। পিয়ৰ টচ আছে, চাব পাৰে, পিয়ৰ মুগা যেন লাগিছে কাপোৰযোৰ, মুগাৰ যোৰা যেন লাগিছে, খুব ধুনীয়া যোৰা, পিয়ৰ চেল্ফ বৰ্ডাৰ, খুব ধুনীয়া ডিজাইনত নতুনকৈ বোৱা হৈছে কাপোৰযোৰ। ডিজাইনটো বহুত ধুনীয়া হয় এইযোৰ কাপোৰৰ, ডিজাইনটো সঁচাই বহুতেই ধুনীয়া হয়। সোণালী শইকীয়া, হেল্ল'। এইযোৰ সঁচাই খুব ধুনীয়া, এইযোৰ নতুন ডিজাইনৰ কাপোৰ এযোৰ দেখুৱাইছোঁ, বহুত ধুনীয়া। আফ্ৰিনা ৰেমান, বৰ ধুনীয়া কালেকশ্যন, থেংক ইউ, বা বহুত বহুত ধন্যবাদ সকলোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰি আছে। এইযোৰ খুব সুন্দৰ এযোৰ কাপোৰ দেখুৱাইছোঁ, পিয়ৰ টচ হয়, লগতে ডিজাইনটো চাপৰে বহুত ধুনীয়া, ৱাও, বহুত ধুনীয়া কাপোৰযোৰ, ডিজাইনটো ভাবিব পাৰে, বহুতেই ধুনীয়া ডিজাইনৰ হয়। আৰু লগতে চেল্ফ বৰ্ডাৰ হয় কাপোৰযোৰ, চেল্ফ বৰ্ডাৰত আছে, ছাইড পাৰি নালাগে এইযোৰত, ধুনীয়াকৈ চাব পাৰে। মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, বুটাবোৰো খুব ধুনীয়া, এনেকুৱাকৈ বুটাবোৰ চাব পাৰে, খুব সুন্দৰকৈ আছে, মেহেন্দি গ্ৰীণ আৰু লগতে ব্লেক আৰু ৰেডত আছে ডিজাইনটো, বহুত ধুনীয়া বুটাবোৰ। আৰু এনেকৈ চেল্ফ বৰ্ডাৰত চাব পাৰে, বহুত ধুনীয়াকৈ ক'লা, ৰঙা আৰু গ্ৰীণত আছে, খুব ধুনীয়া ডিজাইনত। আৰু এইটো আঁচল হয়, আঁচলটো মই ওচৰৰ পৰা ধুনীয়াকৈ দেখুৱাই দিছোঁ, এইটো আঁচল হয়, খুব হেভি যোৰা হয় এইযোৰ, এইযোৰ বহুতেই ধুনীয়া যোৰা, খুব হেভি, গোটেই গাত এনেকুৱাকৈ লাইন লাইনকৈ থাকিব বুটাবোৰ, স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে। খুব সুন্দৰ এযোৰ কাপোৰ দেখুৱাই আছোঁ আপোনালোকক, পিয়ৰ টচ হয়, পিয়ৰ টচৰ কাপোৰ দেখুৱাই আছোঁ। বা আপোনাৰ দোকানখন ক'ত আছে? আমাৰ দোকানখন গুৱাহাটী শিলপুখুৰী, যোগাযোগ কৰি আহিব পাৰা, ময়ূৰীবাৰ নাম্বাৰটো দিয়া আছে, ফোন নাম্বাৰ ময়ূৰীবাৰ হয়, যোগাযোগ কৰি আহিব পাৰে, গুৱাহাটী শিলপুখুৰী হয়, শিলপুখুৰী। যিসকলে গুৱাহাটীৰ পৰা ভিডিঅ'টো চাই আছে, লাইভ ভিডিঅ'টো, তেখেতসকলে যদি আহি ল'ব বিচাৰে আমাৰ ইয়াৰ পৰা, তো আহিব পাৰে, ফোন নাম্বাৰ দিয়া আছে, খালি আপোনালোকে যোগাযোগ কৰি আহিব, হোৱাটছআপ নাম্বাৰ হয়, হোৱাটছআপো কৰিব পাৰে, নহ'লে ফোনো কৰিব পাৰে। এইখন মেখেলা যথেষ্ট দীঘল, খুব হেভি হয় এইযোৰ কাপোৰ, সঁচাই বহুতেই ধুনীয়া, হেভি। বা মই তোমাৰ দোকানত কাপোৰ ল'ব যাম এদিন, মই চিমি, থেংক ইউ পুলক চিমি, বহুত বহুত ধন্যবাদ, নিশ্চয় আহিবা, ফোন কৰি আহিবা, খালি ফোন নাম্বাৰটো দিয়াই আছে,
এখন মেখেলা ডিজাইনটো বহুত ধুনীয়া হয়। মোৰ এইযোৰ কাপোৰ সঁচাই লৈ থাকিব মন গৈছে, বহুত ধুনীয়া হেভি যোৰা হয়। নতুন কালেকশ্যন আপোনালোকে পূজাৰ কালেকশ্যন যিসকলে বিচাৰি আছে, বহুতেই বিচাৰি আছিলে, এইকেইযোৰ কাপোৰ আপোনালোকে চাব পাৰে। বহুত ধুনীয়া ধুনীয়া টচৰ কালেকশ্যন আমাৰ ওচৰত আছে, ষ্টেপল কটন, এচি কটনৰ পৰা ধৰি আপোনালোকে গোটেইখিনি কালেকশ্যন আমাৰ ওচৰত পাব। খুব ৰিজনেবল হয়, প্ৰাইচটো খুব ৰিজনেবল, বহুতে গমেই পায়, সকলোৱে গম পায়। এইটো ব্লাউজ পিচ, ব্লাউজত এনেকুৱাকৈ ছাইড পাৰি থাকিব, ৰেড কালাৰ চাব পাৰে, লগতে মিনা কৰা আছে। এইযোৰ বহুত ধুনীয়া, এইযোৰ বহুতেই ধুনীয়া যোৰা হয়, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, খুব সুন্দৰ। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 9000, খুব হেভি যোৰা, 9000ত এইযোৰ কাপোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব, খুব ধুনীয়া হয়। আৰু যদি ৰেডি টু ৱেৰ বিচাৰে তেতিয়াহ'লে ৰেডি টু ৱেৰো হৈ যাব কাপোৰবোৰ, 9000 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব, বহুত ধুনীয়া হয়, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, খুব সুন্দৰ যোৰা, ছেল্ফ বৰ্ডাৰ, খুবেই ধুনীয়া যোৰা হয়। বা কাপোৰযোৰ ভাল লাগিছে, প্ৰাইচটো কিমান? 9000 হয়, বহুত হেভি যোৰা হয়, সেইটো কাৰণে প্ৰাইচটো অলপ বেছি, কাপোৰযোৰৰ হিচাপত ঠিকে আছে, ৰিজনেবল হয়, খুব ধুনীয়া, খুব হেভি হয় আৰু খুব ডাঠকে বোৱা হৈছে, পিয়'ৰ মুগা যেন লাগিছে কাপোৰযোৰ। আপোনালোকক মই বহুত ধুনীয়াকে বহুত টাইম লৈ দেখুৱাই দিছোঁ, ভালকে ভিডিঅ'টো চাব। খুব হেভি যোৰা হয়, সেইটো কাৰণে প্ৰাইচটো অলপ বেছি হয় বাকীকি যোৰতকে, এইযোৰ খুব হেভি হয়। এইযোৰ ষ্টেপল কটনৰ যোৰা হয়, খুব ধুনীয়া যোৰা, পিংক কালাৰৰ দেখুৱাই আছোঁ, বগা আৰু ৰঙা ক'লা সূতাৰ কাম আছে, আৰু এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো এনেকুৱা, এখন মেখেলা যথেষ্ট দীঘল, আহল বহল মেখেলাখন, এইকেইটা ছাইড পাৰি, লগতে এইটো ব্লাউজ পিচৰ ছাইড পাৰি হয়। এইযোৰ খুব ধুনীয়া হয় কাপোৰযোৰ, স্ক্ৰীনশ্বটটো লৈ ৰাখিব। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1500, 1500 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, ষ্টেপল কটনৰ যোৰা হয়, মাত্ৰ 1500, 1500ত এইযোৰ ল'ব পাৰিব, খুব বেছি প্ৰাইচ নহয়, 1500 টকা, শ্বিপিংটো ফ্ৰী হয়, অৰ্ডাৰ কৰিব পাৰে, বহুত ধুনীয়া যোৰা হয়। আৰু এইযোৰ হোৱাইটত দেখুৱাইছোঁ, শ্লাব কটন হয় এইযোৰ, খুব ধুনীয়া শ্লাব যোৰা, বহুত ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ বুটা আছে এইযোৰত চাব পাৰে। এইযোৰ বহুত ধুনীয়া হয় কাপোৰযোৰ, কালাৰটো বহুত মৰম লগা, হোৱাইটত চাব পাৰে, ৰঙা নীলা, আৰু লগতে মেখেলাখন, এখন মেখেলা, এখন মেখেলা চাব পাৰে, বহুত ধুনীয়া, ওপৰলৈকে কাম আছে, নীলা, এইকেইটা ছাইড পাৰি, লগতে এইটো ব্লাউজ পিচৰ ছাইড পাৰি হয়, খুব ধুনীয়া, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, ডিজাইনটো ধুনীয়া আৰু কালাৰটো বহুত ধুনীয়া, বগাত ৰঙা আৰু নীলা সূতাৰ কাম আছে। এইযোৰ কাপোৰ খুবেই সুন্দৰ হয়, মাত্ৰ 1600, 1600 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, শ্লাব কটনৰ যোৰা হয়, 1600 টকা মাত্ৰ। আৰু এইযোৰ কেঁচা কটনত দেখুৱাইছোঁ, কালাৰটো পিংক হয়, পিংকত পিংক সূতাৰ কাম আছে, বহুত ধুনীয়া হয় পিংকত পিংক, বহুত ধুনীয়া কাপোৰযোৰ, কালাৰটো বহুতেই ধুনীয়া, কেঁচা কটন হয়, এইযোৰ কাপোৰ সঁচাই খুব ধুনীয়া কাপোৰযোৰ। এইযোৰ পিংক কালাৰ, পিংক কালাৰত পিংক সূতাৰ কাম আছে, এনেকুৱাকৈ বুটা আছে, এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো চাব পাৰে, বহুত ধুনীয়া, আৰু লগতে এইকেইটা ছাইড পাৰি, ছাইড পাৰিকেইটা বহুত ধুনীয়া হয়, পিংক কালাৰৰ সূতাৰ কাম হ'ব, পিংক কালাৰত পিংক কালাৰ সূতাৰ কাম, ডিজাইনটো সঁচাই মৰম লগা হয়, কালাৰটো বহুত ধুনীয়া, কেঁচা কটন, 2550 ৰুপিজ এইযোৰ কাপোৰৰ মূল্য হয়। এইখন মেখেলা যথেষ্ট দীঘল, আহল বহল মেখেলাখন, ডিজাইনটো বহুত ধুনীয়া, লগতে কালাৰটো ধুনীয়া হয়, আৰু ব্লাউজ পিচটো পিয়'ৰ কটনত হয়, কেঁচা কটনৰ কাপোৰযোৰ, ব্লাউজটো পিয়'ৰ কটন, লগতে ছাইড পাৰি এটা থাকিব, পিয়'ৰ কটনৰ হয় ব্লাউজ পিচটো। এইযোৰ কাপোৰৰ মূল্য হৈছে 2550, 2550 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, মাত্ৰ 2550 টকাত, খুব ধুনীয়া হেভি যোৰা হয়, এইযোৰ স্ক্ৰীনশ্বট লৈ ৰাখিব, খুব ধুনীয়া।
আৰু এজোৰ টচৰ কাপোৰ দেখুৱাই আছোঁ, বহুত ধুনীয়া হয় টচৰ কাপোৰযোৰ। চাপৰে বহুতেই ধুনীয়া কাপোৰযোৰ, কালাৰটো বহুত ধুনীয়া, এনেকুৱাকে নেভি ব্লু আৰু কপাৰ গুণাৰ কাম আছে এইযোৰত। কপাৰ গুণা আৰু নেভি ব্লু সূতাৰ কাম হ'ব, চি গ্ৰীণ কালাৰ, খুব ধুনীয়া কালাৰ এইটো। গোটেই গাত এনেকুৱাকে বুটা থাকিব, ডাঙৰ ডাঙৰকে গছ বুটা ডিজাইনত, লগতে মিনা কৰা আছে, বহুত ধুনীয়াকে চাব পাৰে, খুব সুন্দৰ ডিজাইন। খুব হেভি যোৰা হয়, পিয়ৰ ডাইটচ হয় এইযোৰ, পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ড থাকিব লগত। এইযোৰ ডাইটচ কালাৰটো বহুত মৰম লগা কালাৰ, চি গ্ৰীণ কালাৰ, এইটো কালাৰটো খুব চলিছে আজিকালি, খুব ধুনীয়া চি গ্ৰীণ, লাইট হয় কালাৰটো, গোটেই মৰম লগা কালাৰ হয়। এইটো কালাৰ কাপোৰযোৰ খুব ভাল লাগিছে, লগতে কপাৰ গুণা, এখন মেখেলা, মেখেলাখনতো চবৰে ওপৰলৈকে কাম আছে, এনেকুৱাকে ওপৰলৈকে বুটাবোৰ খুব ধুনীয়াকে আছে। আৰু লগতে এইটো ব্লাউজ পিচ চাইড পাৰি থাকিব, ব্লাউজ পিচত চবৰে এনেকে মিনা কৰা আছে, বহুত ধুনীয়া ডিজাইনত কাপোৰযোৰ, সঁচাকে ধুনীয়া হয়। নেভি ব্লু সূতা আৰু কপাৰ গুণাৰ কাম আছে, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, কালাৰটো বহুত মৰম লগা কালাৰ। এইযোৰ কাপোৰৰ মূল্য হৈছে 6,500 টকা, শ্বিপিং ফ্ৰী হয়, 6,500ত এইযোৰ কাপোৰ ল'ব পাৰিব, মাত্ৰ 6,500। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া যোৰা হয়। আৰু এযোৰ টচৰ কাপোৰ দেখুৱাইছোঁ, বহুত ধুনীয়া এযোৰ আপেল কালাৰ, চাব পাৰে, কালাৰটো বহুত ধুনীয়া কালাৰ, আপেল কালাৰত হয়, চিলভাৰ গুণাৰ কাম আছে, চিলভাৰ গুণাত এইযোৰ কাপোৰ দেখুৱাইছোঁ, খুব ধুনীয়া। চিলভাৰ গুণাত কাপোৰযোৰ এনেকুৱাকে বুটা থাকিব, গোটেই গাত এইযোৰ ডাইটচ হয়, পিয়ৰ ডাইটচ, পিয়ৰ ডাইটচত বহুত কেইযোৰ কাপোৰ দেখুৱাইছোঁ আজি, খুব সুন্দৰ সুন্দৰ ডিজাইন, লগতে কালাৰবোৰ বহুত ধুনীয়া হয়, বহুত ধুনীয়া ধুনীয়া নতুন নতুন কালাৰ আমাৰ ওচৰত, নতুন নতুন কালাৰ আছে, আপোনালোকক দেখুৱাই থাকিম সদায় নতুন কালেকশ্যন। চ' ভিডিঅ'বোৰ চাই থাকিব সদায়, আৰু যিসকলে এতিয়া চাবলৈ পৰা নাই, পিছত লাইভটো চাব পাৰে, ফ্ৰী টাইমত ধুনীয়াকৈ চাব পাৰিব ৰেকৰ্ডিং লাইভটো। এনেকুৱাকৈ থাকিব, ডিজাইনটো চাব পাৰে, আপেল কালাৰ হয়, চিলভাৰ গুণা, এনেকুৱাকৈ চিলভাৰ গুণাত কাম আছে, ডাঙৰ সৰু বুটা থাকিব, পিয়'ৰ ডাইটচ হয়, মাৰ নথকা কোমল টচযোৰ, আৰু লগতে এইকেইটা চাইড পাৰি, চাইড পাৰিকেইটা বহুত ধুনীয়া। এইখন মেখেলা যথেষ্ট দীঘল আহল বহল, মেখেলাখন চাব পাৰে, বহুতেই ধুনীয়া। আৰু লগতে এইটো ব্লাউজ পিচ, ব্লাউজত এনেকুৱাকৈ চাইড পাৰি এটা থাকিব, খুব সুন্দৰ হয়, চিলভাৰ গুণাত কাম আছে, কোমল হয় টচযোৰ, কালাৰটো বহুত ধুনীয়া কালাৰ, চাব পাৰে, বহুতেই সুন্দৰ কালাৰ হয় এইটো। এইযোৰ কাপোৰৰ মূল্য হৈছে 6,500 টকা, শ্বিপিং ফ্ৰী হয়, অৰ্ডাৰ কৰিব পাৰে অনলাইন, যদি কেছ অন ডেলিভাৰী ল'ব বিচাৰে চি অ' ডি, তেতিয়াহ'লে এক্সট্ৰা 100 দিব লাগিব, খুব বেছি নহয় ডেলিভাৰী চাৰ্জ। আৰু যদি চি অ' ডি লয় তেতিয়াহ'লে দিব লাগিব, যদি অনলাইন লয় তেতিয়াহ'লে নালাগে, শ্বিপিংটো ফ্ৰী হয়, সকলো ঠাইতে শ্বিপিংটো ফ্ৰী হয়, 6,500 মাত্ৰ। আৰু এইযোৰ কাপোৰ দেখুৱাইছোঁ, কেঁচা কটনত হয় এইযোৰ, মেৰুন কালাৰত, খুব ধুনীয়া হেভি হয় কাপোৰযোৰ, বহুত ধুনীয়াকৈ এনেকুৱাকৈ ডাঙৰ ডাঙৰকৈ বুটা থাকিব, চেল্ফ বৰ্ডাৰ, খুব ধুনীয়া ডিজাইনত হয়, চাব পাৰে এনেকুৱাকৈ ডিজাইনটো, এইটো আঁচল হয়, এনেকুৱাকৈ থাকিব কাপোৰযোৰ ডিজাইনটো, বহুত ধুনীয়া হয়, এইটো আঁচল হয়, আঁচলত খুব সুন্দৰকৈ কাম আছে, চাব পাৰে ডিজাইনটো, সঁচাই খুব ধুনীয়া হয়, মেৰুন কালাৰত এইযোৰ কেঁচা কটনৰ যোৰা হয়। এইকেইটা চাইড পাৰি, চাইড পাৰিকেইটা ধুনীয়া হয়, আৰু এইখন মেখেলা যথেষ্ট দীঘল আহল বহল, আৰু এইটো ব্লাউজ পিচ, ব্লাউজত এনেকুৱাকৈ চাইড পাৰি থাকিব, পিয়ৰ কটনত হয় ব্লাউজ পিচটো, কেঁচা কটনৰ কাপোৰ, এইযোৰ কাপোৰৰ মূল্য হৈছে 2,550 টকা, 2,550 ৰুপিজত এইযোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব, মাত্ৰ 2,550। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া কাপোৰযোৰ। এইটো হিলি গৈছে।
আৰু এইযোৰ কাপোৰ দেখুৱাইছোঁ আপোনালোকক, বহুত ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছোঁ, ষ্টেপল কটন হয়, হোৱাইটত খুব সুন্দৰ বুটাবোৰ চাব পাৰে, ডাঙৰ ডাঙৰকৈ আছে এইযোৰত। গোটেই গাত এনেকুৱাকৈ ৰঙা সূতাৰ কাম আছে, গছ বুটা ডিজাইনত। এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো ধুনীয়া, বৰ ধুনীয়া লাগিছে। চুমি থেংক ইউ বা। এখন মেখেলা, এখন মেখেলা চাব পাৰে। এইযোৰ কাপোৰৰ মূল্য হৈছে 1550 টকাত। আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব মাত্ৰ 1550। এখন মেখেলা আৰু এইটো ব্লাউজ পিচ, লগত ছাইড পাৰি কেইটা, এইকেইটা ছাইড পাৰি আৰু এইটো ব্লাউজ পিচ। ₹1550 শ্বিপিং ফ্ৰী হয় যদি অনলাইন লয়। আৰু এইযোৰ এচি কটনৰ দেখুৱাই আছোঁ, খুব চিম্পল কাপোৰযোৰ, এচি কটনৰ যোৰা হয়, কালাৰটো বহুত ধুনীয়া লাইট কালাৰ, এনেকুৱাকৈ বুটা থাকিব, এচি কটন হয় এইযোৰ, খুব সুন্দৰ চিম্পল। আৰু লগতে এইখন মেখেলা, মেখেলাখনো চাব পাৰে। দাদা অলপমানতে নপৰিলে, সিফালে দিয়ক। এতিয়া কেমেৰাটো পৰি গ'ল। এইখন মেখেলা যথেষ্ট দীঘল আহল বহল, মেখেলাখনো চাব পাৰে, খুব ধুনীয়া ডিজাইনত হয়। আৰু এইকেইটা ছাইড পাৰি, ছাইড পাৰি কেইটা বহুত ধুনীয়া, আৰু লগতে এইটো ব্লাউজ পিচ, ব্লাউজত এটা ছাইড পাৰি থাকিব, খুব ধুনীয়া হয় কাপোৰযোৰ, কালাৰটো বহুত ধুনীয়া, এইটো কালাৰটো সঁচাই খুব ধুনীয়া হয়, গাতে খুব ধুনীয়াকৈ লাগি আছে, খুব লাইট কালাৰ হয়, খুবেই লাইট কালাৰ। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1300, 1300 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া হয়, খুবেই লাইট হয়, চি গ্ৰীণ, খুব লাইট। বহুত পাতল হয় কালাৰটো। আৰু এই যে ষ্টেবল কটনৰ দেখুৱাইছোঁ, বহুত ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছোঁ, পাৰ্পল কালাৰ, পাৰ্পলত দেখুৱাইছোঁ এইযোৰ, ষ্টেপুল কটন হয়, পাৰ্পল কালাৰ, খুব ধুনীয়া, গোটেই গাত এনেকুৱাকৈ থাকিব, ডাঙৰ ডাঙৰকৈ বুটা থাকিব। আৰু এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো বৰ ধুনীয়া, গোল্ডেন গুণা, লগতে বগা সূতাৰ কাম আছে এইযোৰত, পাৰ্পল হয়। আৰু এইখন মেখেলা, এইযোৰ কাপোৰৰ মূল্য হৈছে 1600 টকা, 1600ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, 1600 টকাত, খুব ধুনীয়া যোৰা হয়, খুবেই সুন্দৰ যোৰা হয়, মাত্ৰ 1600। আৰু লগতে এইকেইটা ছাইড পাৰি, এইটো ব্লাউজ পিচৰ ছাইড পাৰি, খুব ধুনীয়া যোৰা। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া হয়, 1600 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব, বহুত ধুনীয়া যোৰা। আৰু এইযোৰ পিয়ৰ ঘিচাত কাপোৰ এযোৰ দেখুৱাইছোঁ, পিয়ৰ ঘিচা এম্ব্ৰইডাৰী হয়, কালাৰটো বহুত ধুনীয়া, পাৰ্পল, আৰু লগতে চাব পাৰে, চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, এইখন চাদৰ পিয়ৰ ঘিচা হয় এইযোৰ, পিয়ৰ ঘিচা এম্ব্ৰইডাৰী, পিয়ৰ ঘিচাত এম্ব্ৰইডাৰী আছে, আঁচলত এনেকৈ পাৰ্পল কালাৰ থাকিব, আৰু মাজৰটো ঘিচা কালাৰে হয়, খুব ধুনীয়া কালাৰ, নেচাৰেল কালাৰ, আৰু এম্ব্ৰইডাৰী আছে গোটেই, চাব পাৰে, এনেকুৱাকৈ আঁচলত এম্ব্ৰইডাৰী থাকিব ডিজাইনটো, আৰু দহি কৰি থোৱা আছে, খুব ধুনীয়াকৈ চাব পাৰে, এনেকৈ দীঘল দীঘলকৈ চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, লাভলি কালেকশ্যন। আফ্ৰিনা ৰেহমান, থেংক ইউ, এইযোৰ খুব ধুনীয়া হয়, এইযোৰ পিয়ৰ ঘিচা দেখুৱাইছোঁ, ব্লাউজটো হেভি হ'ব, এনেকুৱাকৈ এম্ব্ৰইডাৰী আছে, কণ্ট্ৰাষ্টত আছে আঁচলৰ লগত, খুব ধুনীয়াকৈ, এইটো ব্লাউজ পিচ, এইখন মেখেলা, যথেষ্ট দীঘল আহল বহল থাকিব মেখেলাখন, এইযোৰ কাপোৰৰ মূল্য হৈছে 3200, খুব ধুনীয়া হয়, 3200 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব, খুবেই সুন্দৰ কালেকশ্যন, খুব ধুনীয়া ডিজাইনত এইযোৰ কাপোৰ, পিয়ৰ ঘিচাৰ যোৰা হয়, 3200ত এইযোৰ ল'ব পাৰিব, বহুত ধুনীয়া যোৰা। অ' দাদা, আপুনি এইটো কেমেৰাটো অলপমানতে নিগিডালে দেখোন, আকৌ ঠেলিলে, কি হ'ল, মাই গড, এতিয়া পৰি গ'ল, অলপ ইফালে হেৰি কৰি দিয়ক। আৰু এইযোৰ ষ্টেবল কটনত দেখুৱাই আছে, খুব ধুনীয়া হয় কাপোৰযোৰ, কালাৰটো বহুতেই ধুনীয়া কালাৰ,
ব্লু কালাৰ চাব পাৰে, বহুত ধুনীয়া হয়। ষ্টেপল কটনৰ যোৰা, ডাঙৰ ডাঙৰকে বুটা থাকিব এনেকুৱা ডিজাইনত, এইটো আঁচল হয়। বগা আৰু ৰঙা সূতাৰ কাম আছে ব্লু কালাৰ কাপোৰযোৰত, বগা ৰঙা, খুব ভাল লাগিছে কাপোৰযোৰ, ডিজাইনটো ধুনীয়া। কাপোৰবোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব, লগতে লাইক কৰিব। এখন মেখেলা আৰু এইকেইটা ছাইড পাৰি, লগত ব্লাউজ পিচ, এইকেইটা ছাইড পাৰি হয় আৰু ব্লাউজ পিচ। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1550 টকা, 1550ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, মাত্ৰ 1550 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব। ঘিচাৰ আৰু এযোৰ কাপোৰ দেখুৱাইছোঁ, পিয়'ৰ ঘিচা হয়, পিয়'ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন লগতে লাগি আছে এইকেইযোৰ কাপোৰত, পিয়'ৰ ঘিচা হয়। অলপ আগতে এযোৰ দেখুৱালোঁ, এইযোৰ আকৌ পিংক কালাৰত, বেবী পিংক কালাৰত, আঁচলটো চাব পাৰে, এম্ব্ৰইডাৰী আছে, চেম প্ৰাইজৰ হয়। পিয়'ৰ ঘিচা এনেকুৱাকে এম্ব্ৰইডাৰী থাকিব, বেবী পিংক কালাৰত আঁচলটো, খুব ধুনীয়া ডিজাইনত হয়। পিয়'ৰ ঘিচা, পিয়'ৰ ঘিচা দেখুৱাই আছোঁ আপোনালোকক, বহুত ধুনীয়া ডিজাইনত এম্ব্ৰইডাৰী পিয়'ৰ ঘিচা। আৰু এইটো ব্লাউজ পিচ, ব্লাউজটো হেভি হয়, এইখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, খুব সুন্দৰ মেখেলা, ডিজাইনটো ধুনীয়া হয়। এইযোৰ কাপোৰৰ মূল্য হৈছে 3200, পিয়'ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব লগত, খুব ধুনীয়া হয়, এইখন কাৰ্ড থাকিব লগত কাপোৰযোৰৰ লগত, পিয়'ৰ হয় ঘিচা। স্ক্ৰীনশ্বটটো লৈ ৰাখিব, যদি ভাল লাগিছে কাপোৰযোৰ স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া ডিজাইনত হয়, এম্ব্ৰইডাৰী আছে, ব্লাউজটো কণ্ট্ৰাষ্টত হেভি। আৰু এইযোৰ চেম, আৰু এইযোৰ দেখুৱাই আছোঁ আপোনালোকক, ঘিচাই হয় এইযোৰ, পিয়'ৰ ঘিচা হয়, ৰাণী পিংক কালাৰ, খুব ধুনীয়া কালাৰ, পিয়'ৰ ঘিচাত দেখুৱাই আছোঁ, এইটো চাব পাৰে, খুব ধুনীয়া হয়। পিংক কালাৰত এনেকুৱাকে আঁচলত কাম আছে, এম্ব্ৰইডাৰী আছে, পিংক কালাৰ আঁচল, আৰু ৰেডি টু ৱেৰ হৈ আছে চাদৰখন, ছাইড পাৰি নাথাকে, এইকেইযোৰ কাপোৰত ছাইড পাৰি নাথাকে, এম্ব্ৰইডাৰী আছে আৰু লগতে ৰেডি টু ৱেৰ হৈ আছে, দহি কৰি থোৱা আছে চাদৰখন। এইটো ব্লাউজ পিচ, ব্লাউজটো হেভি হ'ব, কণ্ট্ৰাষ্টত আছে আঁচলৰ লগত, আৰু এইখন মেখেলা, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া কাপোৰযোৰ, কালাৰটো বহুত ধুনীয়া হয়। এইযোৰ কাপোৰৰ মূল্য হৈছে 3200, মাত্ৰ 3200ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, পিয়'ৰ ঘিচা হয়, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, খুব ধুনীয়া কোমল কাপোৰযোৰ, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, বহুতেই ধুনীয়া ডিজাইনত হয়। পিংকযোৰ আকৌ এবাৰ দেখাওক, কোনযোৰ পিংকৰ কথা কৈছে, ঘিচা নেকি, কমেণ্ট কৰিব কুইন দাস। এইযোৰ ৰাণী পিংক হয়, কোনযোৰ পিংকৰ কথা আছে, বেবী পিংক এযোৰ দেখুৱাইছিলোঁ সেইযোৰ নেকি, দাদা সেইযোৰ কাপোৰ অলপ ছাইডত দি দিবচোন, এই বেবী পিংকযোৰ, এযোৰ ব্লেকত দেখুৱাই আছোঁ, এইযোৰ খুব ধুনীয়া হয়, ষ্টেপল কটন, খুব ধুনীয়া, সেইযোৰ এইখিনি থৈ দিয়কচোন, ডিকটো ব্লেক হ'ব, ডিকটো ব্লেক কালাৰ আৰু ডুৱেল কালাৰ হয়, আৰু বাণীটো নেভি ব্লু, সেইটো কাৰণে কালাৰটো খুব ভাল লাগিছে, নেভি ব্লু আৰু ব্লেক এনেকুৱা টাইপত লাগিছে কালাৰটো। এইযোৰ চাব পাৰে গেৰো ডিজাইনত, খুব ধুনীয়া কালাৰটো, বহুত ধুনীয়া হয়, স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, খুব সুন্দৰ ষ্টেপল কটনৰ যোৰা হয়, ডিজাইনটো বহুতেই ধুনীয়া, হেভি যোৰা, এইটো আঁচল হয়, আঁচলত চাব পাৰে, বহুত ধুনীয়াকে কাম আছে, বগা পিংক আৰু লগতে গোল্ডেন গুণাৰ কাম আছে, এনেকুৱাকে গেৰো ডিজাইন হ'ব কাপোৰযোৰ, ডিজাইনটো সঁচাই খুব ধুনীয়া, কালাৰটো বহুতেই ধুনীয়া হয়, ডুৱেল কালাৰ হয়, নেভি ব্লু আৰু ব্লেকত। এইখন মেখেলা, এইযোৰ কাপোৰৰ মূল্য হৈছে 1600 টকা, 1600 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব, এইকেইটা ছাইড পাৰি, লগতে এইটো ব্লাউজ পিচ ছাইড পাৰি থাকিব এটা, মাত্ৰ 1600ত এইযোৰ ল'ব পাৰিব। স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, বহুত ধুনীয়া কাপোৰযোৰ,
আৰু এইযোৰ ষ্টেপল কটনত দেখুৱাই আছোঁ, এইযোৰ কাপোৰ এইযোৰ দেখুৱাই আছোঁ ষ্টেপল কটন হয় এইযোৰো। এইযোৰ বহুত ধুনীয়া হয়, মুগা কালাৰত চাব পাৰে, বহুত ধুনীয়াকে ৰঙা আৰু গ্ৰীণত কাম আছে, মিনা কৰা আছে প্ৰত্যেকপাহ ফুলতে। এইটো আঁচল হয়, আঁচলৰ ডিজাইনটো বহুত ধুনীয়া হয়। আৰু এইখন মেখেলা ডিজাইনটো বহুত ধুনীয়া হয়। এইকেইটা ছাইড পাৰি, লগতে এইটো ব্লাউজ পিছৰ ছাইড পাৰি, এইটো খুব ধুনীয়া হয়। 1550 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব, বহুত ধুনীয়া যোৰা, ষ্টেপুল কটনৰ হয়, কালাৰটো বহুত মৰম লগা কালাৰ, মুগা কালাৰত খুব ধুনীয়াকে কাম আছে। আৰু এইযোৰ বগা দেখুৱাই আছোঁ ষ্টেপুল, এইযোৰ বগাত দেখুৱাই আছোঁ, এইযোৰ বগা হয় আৰু লগতে অৰেঞ্জত কাম আছে, এইযোৰ কাপোৰত অৰেঞ্জ সূতাৰ কাম হ'ব, হোৱাইটত অৰেঞ্জ, বহুত ধুনীয়া যোৰা এইযোৰ, খুবেই সুন্দৰ যোৰা হয়, ডিজাইনটো বহুত ধুনীয়া হয়, চাব পাৰে, খুব সুন্দৰ স্ক্ৰীনশ্বটটো লৈ ৰাখিব পাৰে, হোৱাইটত অৰেঞ্জ, খুব ধুনীয়া হয় কাপোৰযোৰ। এইখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন, আৰু লগতে এইটো ব্লাউজ পিচ, ব্লাউজত এনেকুৱাকৈ ছাইড পাৰি থাকিব, আৰু এইটো ব্লাউজ পিচৰ ছাইড পাৰি, আৰু এইকেইটা ছাইড পাৰি হয়, চাব পাৰে, চাদৰ ছাইড পাৰি লগতে ব্লাউজৰ ছাইড পাৰি, খুব ধুনীয়া ডিজাইন হয়, আঁহত পাতটো নিচিনাকৈ খুব সুন্দৰকৈ আছে, চাব পাৰে ডিজাইনটো। এইযোৰ অৰেঞ্জ কালাৰ নতুন ডিজাইন হয়, খুব ধুনীয়া, চাব পাৰে, হোৱাইটত অৰেঞ্জ কালাৰ। এইযোৰ কাপোৰৰ মূল্য হৈছে 1550 টকা, ষ্টেপুল কটন হয়, খুব হেভি যোৰা, খুব ধুনীয়া যোৰা হয়, ডিজাইনটো বহুতেই ধুনীয়া হয় এইযোৰৰ। লাইভটো লাইক কৰি দিব, কোনে কোনে চাই আছে লাইক কৰি দিব এবাৰ এবাৰ। আৰু এযোৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছোঁ আপোনালোকক, বহুত ধুনীয়া এযোৰ কাপোৰ দেখুৱাইছোঁ, য়েল্ল' কালাৰ হয়, খুব ধুনীয়া কালাৰ, লগতে কপাৰ গুণা আৰু চিলভাৰ গুণাৰ কাম আছে। খুব ধুনীয়া যোৰা হয় এইযোৰ, বহুতেই ধুনীয়া, গোটেই গাত এনেকুৱাকে বুটা থাকিব, সৰু সৰু বুটা হয় কিন্তু খুব সুন্দৰকে বোৱা হৈছে কাপোৰযোৰ, বুটাবোৰ চাব পাৰে, পিছফালে দেখুৱাই দিছোঁ বেক চাইডটো, এপাহ হেপা ফুল, খুব সুন্দৰকে এপাহ হেপা বুটাবোৰ, খুব ধুনীয়াকে এপাহ হেপাকে কৰা হৈছে কামটো, খুব সুন্দৰ ডিজাইনত, আঁতৰৰ পৰা ধৰিব পৰা নাই চাগে, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, কপাৰ গুণা আৰু লগতে চিলভাৰ গুণা।